কেৱল লৰাৰে নহয় ছোৱালীৰো বহুতৰে আপুনি ক্ৰাছ, সবেই আপোনাক ভাল পায়। এতিয়া সবেই জানিব বিচাৰে আপোনাৰ ক্ৰাছ কোন? উইথ ডিউ ৰেচপেক্ট, আমাৰ ফেকাল্টি মেম্বাৰসকল আছে, গতিকে মই ইমান বেছি ইনফৰ্মেল হ'ব নোৱাৰিম। যি নহওক, এই ক্ৰাছ ইজ ভেৰি টেম্পৰৰী। মোৰ ক্ৰাছ শব্দটো বৰ বেছি ভাল নালাগে, কাৰণ ক্ৰাছ ইজ ভেৰি টেম্পৰৰী। আজি আমাৰ হৃদয়ৰ আমঠু, অঁ সেইটো ভাল লাগিছে। গতিকে ক্ৰাছ শব্দটো মোৰ বৰ বেছি মোক আকৰ্ষণ নকৰে, কাৰণ ক্ৰাছ ইজ টেম্পৰৰী, আই লাইক পাৰ্মানেণ্ট থিংছ। মোৰ সেইকাৰণে ব্যক্তিগতভাৱে মোৰো কোনো ক্ৰাছ হোৱা নাই আজিলৈকে, আৰু যাক ভাল লাগে সদায় কাৰণে ভাল লাগে। কেৱল লৰাৰে নহয় ছোৱালীৰো বহুতৰে আপুনি ক্ৰাছ, সবেই আপোনাক ভাল পায়। এতিয়া সবেই জানিব বিচাৰে আপোনাৰ ক্ৰাছ কোন? উইথ ডিউ ৰেচপেক্ট, আমাৰ ফেকাল্টি মেম্বাৰসকল আছে, গতিকে মই ইমান বেছি ইনফৰ্মেল হ'ব নোৱাৰিম। যি নহওক, এই ক্ৰাছ ইজ ভেৰি টেম্পৰৰী। মোৰ ক্ৰাছ শব্দটো বৰ বেছি ভাল নালাগে, কাৰণ ক্ৰাছ ইজ ভেৰি টেম্পৰৰী। আজি আমাৰ হৃদয়ৰ আমঠু, অঁ সেইটো ভাল লাগিছে। গতিকে ক্ৰাছ শব্দটো মোৰ বৰ বেছি মোক আকৰ্ষণ নকৰে, কাৰণ ক্ৰাছ ইজ টেম্পৰৰী, আই লাইক পাৰ্মানেণ্ট থিংছ। মোৰ সেইকাৰণে ব্যক্তিগতভাৱে মোৰো কোনো ক্ৰাছ হোৱা নাই আজিলৈকে, আৰু যাক ভাল লাগে সদায় কাৰণে ভাল লাগে। এইখিনি